তুমি যেন পপীয়া তৰা আকাশৰ বুটি নৈ, তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে বৈ, উষাহৰ গভীৰ বিয়াহ তুমি যেন জীয়া চৰাহ, তুমি যেন পপীয়া তৰা আকাশৰ বুটি নৈ। কলিয়াবৰৰ এজন দশম শ্ৰেণীৰ ছাত্ৰ, যি ছাত্ৰয়ে নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াবলৈ ই ৰিক্সা চলাইছে, আৰু কলিয়াবৰৰ লাঙি গাঁৱৰ এই ছাত্ৰজন, দশম শ্ৰেণীৰ ছাত্ৰজন জিতু আলিয়ে ই ৰিক্সা চলাই নিজৰ পঢ়া শুনা খৰচ উলিয়াইছে, আৰু তেওঁৰ পিতৃৰ পৰলোকপ্ৰাপ্তি হৈছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ, এয়া জিতু আলি, তেওঁ দশম শ্ৰেণীৰ ছাত্ৰ, জখলামণ্ডাত তেওঁ পঢ়ি আছে। তুমি দশম শ্ৰেণীৰ ছাত্ৰ, কি নাম তোমাৰ? মোৰ নাম মহম্মদ জিতু আলি, মই কলিয়াবৰ কৈতল চাৰিআলি লাঙিচুক গাঁও। কোন স্কুলত তুমি পঢ়ি আছা? মই শ্ৰী শ্ৰী ৰামানন্দ উচ্চ মাধ্যমিক বিদ্যালয়ত পঢ়োঁ, ক্লাছ টেনত। তুমি দশম শ্ৰেণীত পঢ়ি আছা, তাৰ লগতে ই ৰিক্সা চলাই, মানে ৰিক্সা মানে উপাৰ্জন মানে নিজেই কৰি নিজেই মানে চলিব পৰাকৈ, মানে দেউতা নাই, ঢুকালে 3 বছৰ হ'ল। তাৰ এতিয়া পঢ়া শুনা খৰচ নিজেই উলিয়াইছোঁ? নিজে উলিয়াইছোঁ। আৰু কি কি কৰা? দোকানতো থাকোঁ, দাদাৰে দোকানত থাকোঁ। এই যিখন ই ৰিক্সা চলাই আছে, এখন কাৰ? এখন লোকৰ হয়, ভাড়াত চলাওঁ। আৰু শুনিছোঁ তুমি বোলে ই ৰিক্সা চলাই থাকোঁতে গান গোৱা, মানুহক গান গোৱাই মনোৰঞ্জন কৰা, কি কেনেধৰণৰ গান গোৱা? জুবিনৰ গান গাওঁ। তুমি যেন পপীয়া তৰা আকাশৰ বুটি নৈ, তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে বৈ, উষাহৰ গভীৰ বিয়াহ তুমি যেন জীয়া চৰাহ, তুমি যেন পপীয়া তৰা আকাশৰ বুটি নৈ। নিশ্চয়কৈ আমি দেখুৱাইছোঁ, এইগৰাকী হ'ল হৈছে জিতু আলি, তেওঁ কলিয়াবৰৰ এজন ছাত্ৰ, তেওঁ দশমমান শ্ৰেণীত পঢ়ি আছে, তাৰ লগতে পঢ়া শুনাৰ খৰচ উলিয়াবলৈ এনেদৰে আনৰ এখন ই ৰিক্সা ভাড়াত লৈ তেওঁ ই ৰিক্সা চলাই নিজৰ উপাৰ্জন উলিয়াইছে, যাতে পঢ়া শুনা কৰিব পাৰে। যিহেতু পিতৃ 3 বছৰ পূৰ্বে তেওঁ পিতৃৰ বিয়োগ হৈছে, তাৰপিছতে এনেদৰে তেওঁ এখন ই ৰিক্সা, আনৰ ই ৰিক্সা এনেদৰে তেওঁ চলাই নিজৰ উপাৰ্জন নিজে উলিয়াই, লগতে তেওঁ পঢ়া শুনাও কৰি আছে, আৰু এক পঢ়া শুনাৰ লগতে সংগীতৰ চৰ্চাও কৰিছে। তেওঁ প্ৰিয় শিল্পী জুবিন গাৰ্গৰ গান গাই যেতিয়া তেওঁ ই ৰিক্সা চলাই থাকে, যেতিয়া ই ৰিক্সাত যাত্ৰী থাকে, সেই সময়ত এই যাত্ৰীৰ এই মনোৰঞ্জন কৰিবলৈ তেওঁ গীত গায়, আৰু ইতিমধ্যে তেওঁ আমাৰ কেমেৰা সন্মুখত গীত পৰিৱেশন কৰিছে। আৰু এইগৰাকী ছাত্ৰই নিজৰ পঢ়া শুনাৰ লগতে তেওঁ পঢ়া শুনাৰ খৰচ উলিয়াবলৈ এনেদৰে এখন ই ৰিক্সা চলাইছে, নিজৰ ই ৰিক্সা চলাই তেওঁ নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াইছে। আৰু এয়া আমি দেখুৱাই আছোঁ, তেওঁ ৰাষ্ট্ৰীয় ঘাইপথত এনেদৰে ই ৰিক্সা চলাই নিজৰ উপাৰ্জন উলিয়াইছে, আৰু পঢ়া শুনাও কৰি আছে। অকল ই ৰিক্সা চলোৱাই নহয়, তেওঁ উপাৰ্জনৰ লগতে নিজৰ শিক্ষা, যি পঢ়া শুনা, সেয়া চলাই নিছে, লগতে সংগীত চৰ্চাও তেওঁ সুন্দৰ কণ্ঠৰ অধিকাৰী। যেতিয়া তেওঁ ই ৰিক্সা চলাই থাকে, ই ৰিক্সাত যাত্ৰী থাকে, যাত্ৰীক মনোৰঞ্জন কৰিবলৈ তেওঁ সুন্দৰ গীত পৰিৱেশন কৰি, বা যাত্ৰীক এই গীত শুনোৱা, গীত পৰিৱেশন কৰি যাত্ৰীৰ মন আপ্লুত কৰা, আৰু এইগৰাকী যুৱকে এনেদৰে, এইগৰাকী ছাত্ৰই, দশম শ্ৰেণীৰ ছাত্ৰই নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াবলৈ, তেওঁ নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াবলৈ এনেদৰে ই ৰিক্সা চলাই, আনৰ ই ৰিক্সা চলাই নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াইছে, ঘৰখনকো কিছু সকাহ দিছে পঢ়া শুনাৰ লগতে ই ৰিক্সা চলাইছে। আৰু এক সুন্দৰ উদাহৰণ দাঙি ধৰিছে, বা সুন্দৰ বাৰ্তা দিছে যে শিক্ষাৰ ক্ষেত্ৰত কিন্তু আৰ্থিক দৈন্যতাই হেঙাৰ হ'ব নোৱাৰে, নিজে উপাৰ্জন কৰিয়ে তেওঁ নিজৰ শিক্ষাৰ ক্ষেত্ৰখন আগবঢ়াই লৈ গৈছে, আৰু ইতিমধ্যে তেওঁ দশম শ্ৰেণীত অধ্যয়নৰত, আৰু তাৰ মাজতে ই ৰিক্সা চলাই তেওঁ নিজৰ পঢ়াৰ উপাৰ্জন কৰা দেখা গৈছে, পঢ়াৰ খৰচ উলিয়াইছে। আৰু এয়াই এক আন 10 জন ছাত্ৰৰ বাবে আদৰ্শ যেন
আৰ্থিক দৈন্যতাই যে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে, নিজে উপাৰ্জন কৰিও নিজৰ শিক্ষা গ্ৰহণ কৰিব পাৰি, তাৰ এক উদাহৰণ দাঙি ধৰিছে কলিয়াবৰৰ জিতু আলিয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।